মানুহ এগৰাকী। স্মাৰ্ট মিটাৰ সংযোগৰ পূৰ্বে জানুৱাৰী মাহত 281 টকা, স্মাৰ্ট মিটাৰ সংযোগৰ পূৰ্বে ফেব্ৰুৱাৰী মাহত 246 টকা, স্মাৰ্ট মিটাৰ সংযোগৰ পাছতেই বিদ্যুতৰ বিল বৃদ্ধি হৈ 865 টকা। লীলাৱতী বৰা বামবৰাহী, স্মাৰ্ট মিটাৰ ষ্টেটমেণ্ট মন্থ অফ মে তেওঁ আহিলে 865 টকা, 865, 281 টো স্মাৰ্ট মিটাৰ অহাৰ পিছত 865, তাৰ মিটাৰ বেয়া হ'ব পাৰে, বেয়া থাকিলে আমাৰ পৰি যায় আমাৰ, ৰ'ব বুজিলোঁ। তাৰপিছত এভাৰেজ বিলটোতো এইটো যে আগৰটো যে দেখাইছিলোঁ মই, এইটো নৰ্মেল, এইটো নৰ্মেল, হা এইটো নৰ্মেল বুলি আহিলে, এইটো এভাৰেজ আহিলে, এইটো যেতিয়া 242 টকা আছিলে ফেব্ৰুৱাৰী মাহত, 4 ফেব্ৰুৱাৰীত এই একেজন মানুহৰ ষ্টেটমেণ্ট মন্থ অফ জুলাই 2024 তেওঁ আহি গ'ল 1204 টকা। যিজন মানুহৰ স্মাৰ্ট মিটাৰ নহওঁতে 281 টকা আহিছিলে, আপোনালোকে চাই দিব, কিন্তু এইবিলাক আপোনালোকে দিয়া কাগজ বুজিছোঁ, এভাৰেজ মিটাৰ নৰ্মেল মিটাৰ সেইটো আপোনালোকৰ প্ৰব্লেম, ইলেক্ট্ৰিচিয়ান ডেইলি যায় বিল চাবলৈ, মিটাৰ বেয়া থাকিলে এভাৰেজ বিল বনাব লাগিব, আমি কেনেকৈ গম পাম তাৰ কিমান ইউজ কৰিছোঁ। এভাৰেজ বনাই বুলি মন গ'লে 281 টকাটো 1200 টকা কৰি দিব লাগিব, তেওঁ ঘৰটো একেই আছে, তেওঁ ঘৰত 3খন ফেন আছে, 6টা LED লাইট লগাইছিলে, তেওঁ নিজে জ্বলাইছে, আমি নিজে গৈ চাই আহিছোঁ, 6টা LED লাইট, 3খন টেবুল ফেন, 2খন চিলিং ফেন, 1টা মটৰ মাজে মাজে লগাই, সেই একেই নাম আপোনালোকৰ অফিচৰ পৰা দিয়া বিল 281 টকা, স্মাৰ্ট মিটাৰ নাথাকোঁ, আৰু স্মাৰ্ট মিটাৰ লগাই দিয়াৰ পিছত তেওঁ 1204 টকা হৈছে, একে APDCL বিল, একে APDCL। গড় হিচাপ কৰিয়ে লুটি আছে নেকি অসমৰ বিদ্যুৎ বিভাগে? স্মাৰ্ট মিটাৰ সংযোগৰ পাছত কিদৰে বৃদ্ধি হৈছে বিদ্যুৎ মাচুল? স্মাৰ্ট মিটাৰ সংযোগৰ আগৰ আৰু পাছৰ বিলত ব্যাপক পাৰ্থক্য। বিষয়াৰ সন্মুখত বিল দাঙি ধৰি দেখুৱাই জবাবদিহি কৰিলে কৃষক মুক্তিয়ে, কিন্তু কোনোপধ্যেই মাচুল বৃদ্ধি হোৱাৰ কথা মানি নলয় APDCLৰ বিষয়াই। তাৰ পাছতেই এই দৃশ্য, স্মাৰ্ট মিটাৰৰ নামত মাথা বেয়া হৈ আছে। আপুনি অফিচত বহি ইয়াত AC লগাই থাকিব, গাঁৱৰ মানুহে একেকেইটা লাইট জ্বলাই, নাই নাই আপুনি স্মাৰ্ট মিটাৰ নামত, তেওঁক উত্তৰ দিব লাগিব, স্মাৰ্ট মিটাৰ নামত মাথা বেয়া হৈ আছে, স্মাৰ্ট মিটাৰ নামত আপোনাক কাগজ দেখুৱাইছো, আপোনালোকে দেখিলে নে, এখন কাগজ নহয়, একে APDCLৰ কাগজ, এখন কাগজ তেওঁৰ মতে নহয়, তেওঁ ক'লে লিখি অনা, আপোনালোকে আমাক ৰিচিপ্ট দিয়ে নে নিদিয়ে মোবাইলত কাটিলে। অৰ্থাৎ স্মাৰ্ট মিটাৰ লগোৱাৰ পূৰ্বেও একেকেইটা লাইট ব্যৱহাৰ, স্মাৰ্ট মিটাৰ লগোৱাৰ পাছতো একেকেইটা লাইট, কিন্তু একেই নাই বিদ্যুতৰ বিল। কিন্তু অসমৰ বিদ্যুৎ বিভাগৰ বিষয়াসকলো নতুন মিটাৰৰ দৰেই অতি স্মাৰ্ট, মানি নলয় যে স্মাৰ্ট মিটাৰে ৰাইজক জ্বলা কলা খুওৱা নাই। পুৰণি স্মাৰ্ট মিটাৰ সলনি কৰাৰ পাছত, স্মাৰ্ট মিটাৰ সংযোগৰ পাছত গ্ৰাহকৰ বৃদ্ধি হোৱা নাই বিদ্যুতৰ বিল, কিন্তু স্মাৰ্ট মিটাৰ লগোৱাৰ পাছত বিদ্যুৎ বিভাগে কিদৰে ৰাইজৰ মূৰত ৰামটাঙোন শুধাইছে, সেই কথাৰ প্ৰমাণ হিচাপে স্মাৰ্ট মিটাৰ সংযোগ কৰাৰ পূৰ্বৰ আৰু পাছৰ মাহৰ বিল দাঙি ধৰি সংশ্লিষ্ট বিভাগৰ বিষয়াক উভতি ধৰিলে কৃষক নেতা বিদ্যুৎ শইকীয়াই। এয়া কেৱল কেইটামান উদাহৰণ যদিও স্মাৰ্ট মিটাৰ সংযোগৰ পাছত ৰাজ্যবাসী কিমান বিমূৰত পৰিছে সেয়া সৰ্বজনবিদিত। তথাপি ৰাজ্য চৰকাৰে ৰাইজৰ দুৰ্দশাৰ কথা ভবা নাই, বিভাগেও কেতিয়াবা যদি মিটাৰৰ কাৰিকৰী দোষ ত্ৰুটি উলিয়াই মাচুল বৃদ্ধি হোৱা বুলি কয়, আন কেতিয়াবা আকৌ অন্য কথা কয়, কিন্তু স্মাৰ্ট মিটাৰ সংযোগৰ পাছত যে ৰাইজৰ ওপৰত ভূতৰ ওপৰত দানৱ পৰাধী পৰিছে সেই কথা ঘুণাক্ষৰেও নকয় তেওঁলোকে। এইদৰেই এতিয়া চলি আছে ৰাজ্যৰ বিদ্যুৎ বিভাগৰ হাৰাশাস্তি, যেন ৰাইজৰ ওপৰত চলোৱা এক চৰকাৰৰ ইচ্ছাকৃত লুণ্ঠনহে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।